নমস্কাৰ আৰম্ভ কৰিছো দুপৰ সংবাদ লেহত সেনা জোৱানৰ সৈতে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং সেনা জোৱানৰ সৈতে হোলী খেলিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে চিয়াচেনত সেনা জোৱানৰ সৈতে হোলী খেলাৰ কথা আছে যদিও বেয়া বতৰৰ বাবে তেওঁ লেহতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উপস্থিত হৈছে আমি পূৰ্বতীয়া সম্প্ৰচাৰলৈ লৈ গৈছো দুশ্মন পৰ গোলী ৰাগনে কে লিয়ে অৰ আপনে চিনে পৰ গোলী খানে কে লিয়ে সদৈৱ তৈয়াৰ হে তভি দেশ মে লোক চেন চে হোলী মনা পা ৰহে रक्षक होने का आपका कर्तव्य आपको देवताओं की श्रेणी में लाकर खड़ा करता है हमारे जितने भी देवी देवता हैं वह सब किसी न किसी तरीके से हमारी रक्षा ही करते हैं वैसे ही मुझे लगता है कि दुश्मनों से हमारी रक्षा करते हुए आप सभी सैनिक भी हमारे लिए किसी रक्षक देवता से कम नहीं है साथियों मैं पहले भी कई बार कह चुका हूं और आज भी कहता हूं आपका आपके बच्चों माता पिता यानी आपके परिवार का ख्याल रखना यह हमारा कर्तव्य है और उसके लिए हम हमारा मंत्रालय पूरी तरह से हमारी सरकार मोदी जी के नेतृत्व में पूरी तरह से तत्पर है मुझे यहां बताने की जरूरत नहीं है कि जिस मुस्तैदी से आप इस देश के लिए तन मन से समर्पित होकर आप काम कर रहे हैं उसी मुस्तैदी के साथ हमारी सरकार भी देश की सेनाओं के लिए काम कर रही है साथियों होलिका दहन के संदर्भ में एक कथा संभवतः आपने भी सुनी होगी वह आती है जब होलिका भक्त प्रहलाद को लेकर अग्नि में बैठती है तो एक दैवीय चमत्कार ने भक्त प्रहलाद की आग से सुरक्षा की थी उसी भांति आप देश के दुश्मनों की शत्रुतापूर्ण आग से देशवासियों इसी प्रकार से रक्षा करते रहेंगे इस दृढ़ विश्वास के साथ मैं एक बार फिर से आपको आपके सभी परिवारजनों को होली की ढेर सारी शुभकामनाएं देते हुए यहीं पर अपना निवेदन समाप्त करता हूं आप सबको बहुत बहुत धन्यवाद एक बार सभी लोग हाथ उठाकर बोलेंगे भारत माता की भारत माता की भारत माता की बहुत बहुत धन्यवाद আৰু লেহতীয়া ৰাজনাথ সিঙৰ ভাষণৰ পোনপটীয়া সম্প্ৰচাৰ সেনা জোৱানসকলৰ সৈতে তেওঁ হোলীৰ এই পবিত্ৰ ক্ষণ কিছু তেওঁ তাত তেওঁলোকৰ সৈতে হোলী খেলিলে সেনা জোৱানৰ সৈতে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে লগতে এই কঠিন সময়ছোৱাত যিসকল সেনা জোৱানে অহৰহ দেশ মাতৃৰ প্ৰতি সেৱা আগবঢ়াই আহিছে তেওঁলোককো ভূয়সী প্ৰশংসা কৰিলে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে তেজপুৰত ADCৰ চৰকাৰী বাহন চুৰি নিশা ADCৰ ৰাজবৰুৱাৰ বাহন চুৰি ঘৰৰ চৌহদৰ পৰা চুৰিয়ে নিলে বলেৰ বাহন ADCৰ বাহন চুৰিক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আৰক্ষীক চেলেঞ্জ কৰি ADCৰ গাড়ী চুৰিৰ ঘটনা পুনৰবাৰ জনাইছো যে তেজপুৰত ADCৰ চৰকাৰী বাহন চুৰি নিশা ADCৰ ৰাজবৰুৱাৰ বাহন চুৰি হ'ল ঘৰৰ চৌহদৰ পৰা চুৰিয়ে নিলে বলেৰ বাহন ADCৰ বাহন চুৰিক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আৰক্ষীক চেলেঞ্জ কৰি ADCৰ গাড়ী চুৰি হোৱা ঘটনাই নিৰাপত্তা বেচনী ফুপুলা স্বৰূপটোকে উদঙাই দিছে তেজপুৰত এই ঘটনা তেজপুৰত এবাৰ চৰকাৰী বাহন হ'ল চুৰি তেজপুৰ ADCৰ বাহন নিশা চুৰি হয় ঘৰৰ চৌহদতে আছিল বলেৰ বাহনখন আৰু ঘৰৰ চৌহদৰ পৰাই চুৰে লৈ গ'ল বলেৰ বাহনখন এইবাৰ প্ৰাৰ্থিত কৰ্তন হ'ব পাৰে বিজেপিৰ কেইবাগৰাকীও হাই প্ৰফাইল নেতাৰ প্ৰাৰ্থিত কৰ্তন হ'ব পাৰে গাজিয়াবাদৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ভি কে সিঙৰ প্ৰাৰ্থিত কৰ্তন হ'ব পাৰে পিলবিত সাংসদ বৰুণ গান্ধীৰ অৱশ্যে বৰুণ গান্ধীৰ মাতৃ মানেকা গান্ধীয়ে চুলতানপুৰৰ পৰা প্ৰাৰ্থিত লাভ কৰাটো প্ৰায় নিশ্চিত একেদৰে প্ৰাৰ্থিত নাপাব পাৰে প্ৰয়াগৰাজৰ সাংসদ ৰীতা বহুগুণাই একে সময়তে বিজেপিৰ আন বহুকেইগৰাকীমান হাই প্ৰফাইল নেতাই দলীয় প্ৰাৰ্থিত্ব পোৱাটো প্ৰায় নিশ্চিত কিন্তু সেই অনুসৰি সম্বলপুৰৰ পৰা ধৰ্মেন্দ্ৰ প্ৰধান পুৰীৰ পৰা সম্বিত পাত্ৰ ভুৱনেশ্বৰৰ পৰা অপৰাজিতা সাৰাংগীয়ে প্ৰাৰ্থিত পোৱাৰ সম্ভাৱনাই অধিক শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে এনেবোৰ সিদ্ধান্ত শনিবাৰে দুপৰ নিশা পৰ্যন্ত বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং
Rastio, Ateka, JP Nadar Logot, Doltur, Kendio, Nirbason Committee, Hodeso Hokol, Botokot, Milito Jose. Dini Honda, Horiwa, Botokot, Doltue, Kebagreku, Justo, Natat, or High Profile Natar, Partito, Cortonot, Kintanto, Grohon Kurise, Lakunahabe, Bizepi, Teleke, Duho, Kanobota, Lukova Homosti, Partir, Nam Guhona Kurise. বাৰাণসীৰ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে যুঁজিব কংগ্ৰেছৰ উত্তৰ প্ৰদেশৰ সভাপতি কংগ্ৰেছ সভাপতি অজয় ৰায়ে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীয়ে শনিবাৰে প্ৰকাশ কৰিছে চতুৰ্থখন প্ৰাৰ্থী তালিকা চতুৰ্থ তালিকাত নাম ঘোষণা কৰা হ'ল কেইবাখনো ৰাজ্যৰ মুঠ 44 টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম এইখন তালিকাত উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সভাপতি অজয় ৰায়ৰ নাম বাৰাণসী সমষ্টিৰ বাবে ঘোষণা হোৱাৰ লগতে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিংক প্ৰাৰ্থিত্ব দিয়া হৈছে ৰাজগড় সমষ্টিত লক্ষণীয়ভাৱে বাৰাণসী সমষ্টিৰ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে কংগ্ৰেছৰ অজয় ৰায়ে এবাৰ ক্ৰমাগত তৃতীয় বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব দিগ্বিজয় সিংহে 1991 চনৰ ৰাজগড়ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয় লাভ কৰিছিল 2019 চনত দিগ্বিজয় সিংহে ভূপালত বিজেপিৰ প্ৰজ্ঞা ঠাকুৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি পৰাস্ত হৈছিল ইফালে মহাৰাষ্ট্ৰৰ নাগপুৰত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ বিৰুদ্ধে ঘোষণা কৰা হৈছে কংগ্ৰেছ প্ৰাৰ্থী বিকাশ ঠাকুৰৰ নাম তামিলনাডুৰ শিৱগংগা সমষ্টিৰ পৰা যুঁজিব প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পি চিদাম্বৰমৰ পুত্ৰ কাৰ্তি চিদাম্বৰমে সমষ্টিটোৰ পৰা কাৰ্তি চিদাম্বৰম 2014ত পৰাস্ত হোৱাৰ বিপৰীতে 2019ত জয় লাভ কৰিছিল কংগ্ৰেছৰ চতুৰ্থখন তালিকাটো দেশজুৰি জনতাৰ দৃষ্টি নিবদ্ধ হৈ থকা গান্ধী পৰিয়ালৰ দুৰ্গ খ্যাত আমেথি আৰু ৰায়বৰেলীৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই 2019ত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হোৱা ৰাহুল গান্ধীকে এইবাৰো আমেথিৰ পৰা প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে একে সময়তে ৰাহুল গান্ধীয়ে কেৰেলাৰ ভায়নাডৰ পৰাও প্ৰতিদ্বন্দ্বিতা কৰিব আনহাতে ৰায়বৰেলীত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই অধিক ইণ্ডিয়া এলায়েন্সৰ সৈতে হোৱা আসন ভাগ বতৰাৰ অন্তত কংগ্ৰেছে উত্তৰ প্ৰদেশৰ 80খন আসনৰ 17খনতে প্ৰতিদ্বন্দ্বিতা কৰিব তাৰে 9টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে কংগ্ৰেছে শনিবাৰে 44টা সমষ্টিৰ তালিকা ঘোষণা কৰিলেও তালিকাত আছে 45 গৰাকী প্ৰাৰ্থীৰ নাম আৰু চতুৰ্থ তালিকাৰ সৈতে কংগ্ৰেছে এতিয়ালৈকে মুঠ 183 গৰাকী প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে জল্পনা কল্পনাৰ অন্ত পেলাই লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ল লক্ষীমপুৰ লোকসভা সমষ্টিত ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল উদয় শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ লক্ষীমপুৰত প্ৰাৰ্থিত্বক লৈ এইবাৰো চৰ্চাত আছিল ৰাণী নৰহ কিছুদিন ধৰি দিল্লীত বাহৰ পাতি আছিল ৰাণী নৰহৰ স্বামী তথা নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰহে কিন্তু সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই কংগ্ৰেছে ঘোষণা কৰিলে উদয় শংকৰ হাজৰিকাৰ নাম বিগত বৰ্ষৰ ডিচেম্বৰত বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছিল উদয় শংকৰ হাজৰিকাই বিজেপিৰ হৈ উদয় শংকৰ হাজৰিকাই তিনিবাৰকৈ খেলিছিল লোকসভা নিৰ্বাচন 1998 1999 আৰু 2004 বৰ্ষত অনুষ্ঠিত লোকসভা নিৰ্বাচনত বিজেপিৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল উদয় শংকৰ হাজৰিকাই বিজেপিৰ যোগদানৰ পূৰ্বে সক্ৰিয় এগৰাকী ছাত্ৰ নেতাও আছিল হাজৰিকা লক্ষীমপুৰৰ উদয় শংকৰ হাজৰিকা কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে আত্মীয় তথা সমৰ্থকসকল পুৱাই উদয় শংকৰ বাসগৃহত সমৰ্থকে ভিৰ কৰি দিলে জিন্দাবাদ ধ্বনি অৱশেষত জল্পনা কল্পনাৰ অন্ত পেলাই চতুৰ্থখন কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাত উদয় শংকৰ হাজৰিকাৰ নাম ঘোষণা কৰা হ'ল আৰু তেওঁ নাম ঘোষণা কৰাৰ লগে লগে এনেদৰে উৎফুল্লিত তেওঁৰ সমৰ্থকসকলে গামোচা পিন্ধাই তেওঁক অভিনন্দন জনাই এনেধৰণে তেওঁক টিকট লাভৰ পিছতে শুভেচ্ছা জনাইছে শংকৰদেৱ সমষ্টিত প্ৰতিনিধিত্ব কৰা এক সুন্দৰ লগ আৰু মই ভাবোঁ মই ইয়াক লৈ লক্ষীমপুৰ লোকসভা সমষ্টিৰ ভোটাৰ তথা ৰাইজৰ ওচৰলৈ যাম ৰাইজে এবাৰ স্পষ্ট কথা নতুন মোক বিচাৰিছে অৰ্থাৎ এক পৰিৱৰ্তন বিচাৰিছে মই ভাবোঁ ৰাইজে এই পৰিৱৰ্তন ঘটাব আৰু আহিবলগা দিনত আমি এই সমষ্টিটো ভাৰতীয় জাতীয় কংগ্ৰেছে লাভ কৰিব বুলি মই আশা ইমান ডাঙৰ সাংসদৰ নিচিনা পদবী পাই এখন মাত মাতিব নোৱাৰা সাংসদে কিবা তুংগত উঠাব পাৰে নেকি ভগা টিং বজাব পাৰে ভগা ঢোল বজাব পাৰে লক্ষীমপুৰত দিল্লীত এটা হাত সাপুৰি মাৰিব তেওঁলোকৰ ক্ষমতা নাই
গুরুত্বপূর্ণ খবর চিরাঙত উপস্থিত হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। নির্বাচনের পূর্বে মিত্র দল UPPL সহ বৈঠক, UPPLর নেতা কর্মীর মুখ্যমন্ত্রীর বৈঠক অনুষ্ঠিত হয়েছে। কোকরাঝার সমষ্টিক লো রণকৌশল প্রস্তুত করব। মিত্র দল AGPর সহ বৈঠক বহিব মুখ্যমন্ত্রী। সন্ধিয়া AGPর মুখ্য কার্যালয় প্রস্তুত করব রণকৌশল। AGPক বরপেটা আর ধুবুরী সমষ্টি এড়িয়ে দিছে বিজেপিয়ে। বরপেটা ধুবুরীক ল মুখ্যমন্ত্রী বিশেষ কৌশল দিব AGPক। আর এবার UPPLর সহ মিত্রদলের সঙ্গে এখন বৈঠক মিলিত হবলে ইতিমধ্যে চিরাঙত গিয়ে উপস্থিত হয়েছে। গই চিরাঙর নির্বাচনের পূর্বে মিত্রদল UPPLরে বৈঠক মিলিত হয়েছে। চিরাঙত UPPLর নেতা কর্মীর মুখ্যমন্ত্রীর এখন গুরুত্বপূর্ণ বৈঠক। কোকরাঝার সমষ্টিক ল রণকৌশল প্রস্তুত হয়েছে। মিত্রদল AGPর সহও বৈঠক বহিব মুখ্যমন্ত্রী। সন্ধিয়া AGPর মুখ্য কার্যালয় প্রস্তুত করব রণকৌশল। AGPক বরপেটা আর ধুবুরী সমষ্টি এড়িয়ে দিছে বিজেপিয়ে। আর মুখ্যমন্ত্রীগী যেহেতু UPPLর নেতা কর্মীর সহ বৈঠক মিলিত হব, এই সন্দর্ভত প্রমোদ বরভাইস আমি আগ্রহাই লো। আজি আমার কোকরাঝার লোকসভা সমষ্টি লো পেলায় আমার NDAর যেখানে দল আছে বিজেপি UPPL আর AGP আমার কর্মকর্তা কার্যকর্তার লগত আমার মুখ্যমন্ত্রী ডাঙরিয়ায় ইন্টারেকশন করিব, আলোচনা করিব আর তেখেতে আমাক মার্গদর্শন করিব। আর সেই কারণে একটা শর্ট ভিজিট মুখ্যমন্ত্রী ডাঙরিয়ার আজি হয়েছে চিরাঙত। আর আজি আমি আমার সকল দলের আমার EMMCLA MLA মন্ত্রী সকল কোকরাঝার লোকসভা সমষ্টির আমার তিনটা দলের নেতৃবৃন্দ সকল ইয়াতে উপস্থিত হয়েছ। আর মুখ্যমন্ত্রী ডাঙরিয়াক আমি সবে আদরণি জানাম। লগতে তেখেতর যে মার্গদর্শন সে আহি থাকা যে লোকসভা নির্বাচন ইয়াত আমাক বহুত ভালক আমি জিকিবর কারণে আগবাড়ি যাব পারিম। আমার দলের কর্মকর্তা কার্যকর্তাবিল উৎসাহিত হব। আজি মৰাণৰ খোৱাং হালধিবাৰী ঐতিহাসিক হালধিবাৰী নগৰ থানত আশীষ ল'ব ডিব্ৰুগড় লোকসভাৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে। হালধিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বছৰেকীয়া ৰাজহুৱা সভা। প্ৰত্যেক বছৰে চ'ত মাহত অনুষ্ঠিত হোৱা এই বছৰেকীয়া ৰাজহুৱা সভাত উজনি অসমৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম হ'ব। নিৰ্বাচনী প্ৰচাৰৰ বাবে থানলৈ আহিব সৰ্বানন্দ সোণোৱাল। উজনি অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ যিটো সমাগম ঘটে মৰাণৰ হালধিবাৰীৰ এখন ঐতিহাসিক থানলৈ, গতিকে এই থানখনতেই আহি আজি আশীষ ল'ব ডিব্ৰুগড় লোকসভা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে। হালধিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই বছৰীয়া ৰাজহুৱা সভা। প্ৰত্যেক বছৰ চ'ত মাহত অনুষ্ঠিত হোৱা এই ৰাজহুৱা সভাখনত উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন হয়। ধুবুরী অগপর প্রার্থী জাবির ইসলামে পূর্ণ গতি চলাই গেছে নির্বাচনী প্রচার। ধুবুরী নির্বাচনী প্রচার চলায় অগপর প্রার্থী জাবির ইসলাম রওনা হয়েছে বঙ্গাইগাঁওর শ্রীজন গ্রামলে। শ্রীজন গ্রাম সমষ্টির ল্যাংটিসিঙাত এখন নির্বাচনী সভাত অংশগ্রহণ করব জাবির ইসলামে। নির্বাচনী প্রচার চলায় জাবির ইসলামে কয় যে আগন্তুক লোকসভা নির্বাচন ধুবুরীত কংগ্রেসের আর AIUDFর ভোটত খহনিয়া হব। লগতে জাবির ইসলামে 10 লাখতক অধিক ভোট লাভ করব বলে দাবি করেছে। গৌরীপুর আর গুলেশিপাড়া আর একটা ইস্ট গোয়ালপাড়া ধুবে পারে, এই পাঁচটা আমি ভাল ভাল রেজাল্ট হব, আমার ভাল হব। যেহেতু কংগ্রেস যে পর্যায়ত গুছি গেছে সেই পর্যায়ের আহিব পারিব এটা হয়তো সম্ভাবনা কম, যথেষ্ট সম্ভাবনা কম। আর AIDF যেটা ইলেকশন হয়েছে যে এন্টি ইনকাম্বেন্সি হয়েছে প্রায় প্রতিখন সমষ্টির 20-25,000 ভোট ডাউন হয়েছে। এইটো ডাউনটো আর উঠাব হয়তো নোৱাৰিব, নিশ্চয় নোৱাৰিব, যদি সম্ভব আর বেশিহে ডাউন হব। গতিকে সেই ক্ষেত্রে আমি বেশি আশাবাদী যে আমার সংখ্যা, আমার আমি যে ভোটিং সংখ্যা আমার এই লাস্টত গিয়ে 10 লাখ ক্রস করিব পারে, 10 লাখের উপরে যাব পারে ইনশাল্লাহ। মই আশা রাখিছো এইবার ইলেকশনের রেজাল্টের সময়ত গোটেই অসমের ক্যামেরা ধুবুরীত থাকিব আর আমার ধুবুরীবাসী এইবার এচিভমেন্ট দিব, ভারতবর্ষকে এবার ডাঙর ভাল এচিভমেন্ট দিব। আর ধুবুরীবাসী মানে অলরেডি ভাবি আছে কি যে আমার ভোট আমি দিম, বেলেগর কারো নিদ। গতি এই ক্ষেত্রে ধুবুরীবাসীর
বনাম এই বাহিরত দুজন হব ফলগোৎসৱক লৈ উখল মাখল সত্ৰনগৰী বৰপেটা সত্ৰনগৰী বৰপেটাৰ বাটে ঘাটে এতিয়া কেৱল হোলি ৰোল হোলি গীতেৰে গুঞ্জৰিত হৈছে বৰপেটাৰ আকাশপথ আজিৰে পৰা বৰপেটা তিনিদিনীয়াকৈ দৌল মহোৎসৱৰ আয়োজন কৰা হৈছে দৌল মহোৎসৱ উপলক্ষে পুৱাৰ পৰাই উখল মাখল হৈ পৰিছে বৰপেটা সত্ৰ সত্ৰনগৰী বৰপেটাত আজি অনুষ্ঠিত হ'ব গোন্ধযাত্ৰা বৰপেটাত কাইলৈ ভৰ দৌল আৰু মঙলবাৰে অনুষ্ঠিত হ'ব সুৱেৰি বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে ভিৰ কৰিছেহি বৰপেটা সত্ৰ মই এই মুহূৰ্তত উপস্থিত আছো বৰপেটা সূত্ৰত আৰু বৰপেটা সূত্ৰত উখল মাখল পৰিৱেশ ৰাতিপুৱাৰ পৰাই মই গোটেই পৰিৱেশ দেখুৱাইছোঁ হোলী গীত গাই আছে ইয়াত বহু হোলী গীতৰ দল আহিছে আৰু তেওঁলোকে ৰাতিপুৱাৰ পৰা হোলী গীত গাই আছে আৰু বৰপেটা সত্ৰত যি আজিৰ পৰাই দৌল উৎসৱ আৰম্ভ হৈছে দৌল উৎসৱৰ আজি প্ৰথমটো দিন আৰু এই প্ৰথমটো দিনত আজি গণ্ডযাত্ৰা আৰু গণ্ডযাত্ৰাত দেখিবলৈ পাইছে দল আহিছে নাহিছে আমি দেখুৱাই আছোঁ এনেধৰণে দলসমূহ আহিছে আৰু তেওঁলোকে হোলী গীত আৰম্ভ কৰিছে আজিৰ পৰা বৰপেটা সত্ৰত দৌল উৎসৱ আৰম্ভ হৈছে তিনিদিনীয়াকৈ এইবাৰ দৌল উৎসৱ আজি প্ৰথমটো দিন গণ্ডযাত্ৰা আৰু যি আবেলি গোসাঁই কীৰ্তনঘৰৰ মূল কীৰ্তনঘৰৰ পৰা বাহিৰলৈ উলিয়াই অনা হ'ব আৰু মটৰ চোতালত ৰখা হ'ব মটৰ চোতালত অধিবাস কৰাৰ পিছত গধূলি যি এই টোপৰ চোতাল এই টোপৰ চোতালতে সাতপাক ঘূৰাই যোগমোহন ঘৰত ৰখা হ'ব আৰু যোগমোহন ঘৰৰ পিছত দৌলৰ ওপৰত তোলা হ'ব আৰু নেক্সট অৰ্থাৎ পঁচিছ তাৰিখে হ'ব ভৰ দৌল আৰু ভৰ দৌলৰ দিনা গোটেই যি সত্ৰীয়া ৰীতি নীতি পৰম্পৰাৰে ইয়াত যি দৌলৰ উৎসৱ পালন কৰা হ'ব আৰু ভৰ দৌলৰ দিনা গোসাঁইক ৰাতি যি দৌল গৃহ আছে দৌল গৃহৰ পৰা নমাই অনা হ'ব আৰু এনেধৰণে যি দৌলৰ বৰপেটা সত্ৰৰ দৌল উৎসৱ আজিৰ পৰাই আৰম্ভ হৈছে আৰু পৰহিলৈ সুৱেৰী হ'ব সুৱেৰী যি বিখ্যাত ফাকুৱা আচলতে ফাকুৱা গোটেই যি বৰপেটাবাসীৰ লগতে বিভিন্ন অঞ্চলৰ পৰা লগ আহিব তেওঁলোকে ইয়াত ফাকুৱা খেলিব আৰু গধূলি সময়ত যি কীৰ্তনঘৰৰ পৰা যি গোসাঁইক প্ৰায় ডেৰ কিলোমিটাৰ দূৰলৈকে যি কলবাৰী সত্ৰ আছে কলবাৰী সত্ৰলৈ লৈ যোৱা হ'ব আৰু তাতেই তেখেত হেকেটা খোৱা বুলি কয় হেকেটা খোৱাৰ পিছত বৰপেটা সত্ৰত লৈ আহিব আৰু বৰপেটা সত্ৰৰ যি মূল কীৰ্তনঘৰৰ চাৰিওকাষে সাতপাক ঘূৰা হ'ব আৰু ঘূৰাৰ পিছত যি গোসাঁইক সত্ৰৰ মূল কীৰ্তনঘৰত সোমাই নিয়া হ'ব আৰু তাৰপিছতে দৌলৰ সমাপ্তি হ'ব এই মুহূৰ্তত মই কিন্তু দেখুৱাই আছোঁ যি দলসমূহ আহিছে আৰু দলসমূহ বিভিন্ন দল আহিছে তেওঁলোকৰ হোলী গীত পৰিৱেশন কৰিছে আমিৰৰ ৰঙত ৰঙীন হবলৈ সাজু হৈছে ৰাজ্যবাসী ফলগোৎসৱ উপলক্ষে নানা ৰঙীন আমিৰেৰে ভৰি পৰিছে বজাৰ আমিৰ ফিচকাৰী মুখা তথা ফাকুৱা খেলাৰ সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰ ভিৰ কৰিছে গ্ৰাহকে এইবাৰ ফাকুৱাৰ বজাৰত মোদী মুখা আৰু বিজেপি ফিচকাৰীয়ে আকৰ্ষণ কৰিছে গ্ৰাহকক দৌল মহোৎসৱক লৈ উজনিৰ পৰা নামনিলৈ একেই আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে হোলী গীতৰ লহৰত গুঞ্জৰিত হৈ পৰিছে ৰাজ্যৰ আকাশপথ ঠাই বিশেষে আজিৰে পৰা আৰম্ভ হৈছে দৌল মহোৎসৱ সত্ৰনগৰী বৰপেটাত আজি অনুষ্ঠিত হ'ব গোন্ধযাত্ৰা বৰপেটাত কাইলৈ আছে ভৰ দৌল আৰু মঙলবাৰে অনুষ্ঠিত হ'ব সুৱেৰী যোগী আৰু মোদীজী ৱালী ফিচকাৰী লেনে আয়ে হে ঘৰ পৰ বচ্চে হে জো ডিমাণ্ড কৰ ৰহে হে কি হমে যোগী আৰু মোদী ৱালী ফিচকাৰী চাহিয়ে হে সাথ হি সাথ
और रंग लेने आए हैं, हर्बल गुलाल वगैरह जो कि अच्छा हो और त्यौहार अच्छे से मने, सौहार्दपूर्ण तरीके से मने, इसके लिए कार्य करेंगे। क्या नया देखने को मिला इलेक्शन में? चुनाव आ रहा है, चुनाव के साथ साथ जब ये इसका रंग भी चढ़ेगा तो अच्छा लगेगा और चाहेंगे कि भगवा कलर ही चढ़े। मेरे यहाँ होली की दुकान है, गुलाल है, स्प्रे हैं, पिचकारी हैं, बहुत सारी चीज़ें हैं और योगी की, मोदी के नाम की भी पिचकारी है, छपा हुई है योगी के नाम की भी। अच्छा। और बहुत अच्छी अच्छी चीज़ें आई हुई हैं, पिचकारी वगैरह, बहुत भीड़ है। होली पे तो इसके शॉट आ रहे हैं गुलाल के, और इसके अलावा स्प्रे है, स्नो स्प्रे है, कलर स्प्रे है और पिचकारी एक से खूबसूरत, मोटर कार वाली भी है, किसी पे गिटार बना हुआ है और डबल बैरल बंदूक टाइप की पिचकारी आ रही है। हम लोग कुछ पिचकारियाँ लेने आए, कुछ कलर लेने आए थे और काफ़ी कैप, चश्मे, ये सारा सामान लेने के लिए यहाँ पर आए हुए हैं। किस तरीके की तैयारी है, उत्साह है? हाँ, उत्साह तो होली का अच्छा है, रहता है हर साल की तरह, इस साल और ज़्यादा उत्साह है क्योंकि राम मंदिर भी बन गया, तो एक सब अपने आप में वो बहुत बड़ा अपने आप में उत्सव मनाया जा रहा है। কালি ৰঙৰ উৎসৱ ফাকুৱা, বিভিন্ন ৰঙীন ফাকুৱাৰে ভৰিছে বজাৰসমূহ, নানা ৰঙী আবিৰ ক্ৰয় কৰিবলৈ বজাৰ ভিৰ কৰিছে গ্ৰাহকসকলে। গহপুৰৰ বজাৰত সমূহতো বিবিধ ৰঙৰ ফাকু গুৰি, ফিচকাৰী, ৰঙীন টুপি আদি উভৈনদী হৈ পৰা পৰিলক্ষিত হৈছে। দৌল উৎসৱৰ বতৰত এতিয়া ফাকুৱাৰে ভৰি পৰা পৰিলক্ষিত হৈছে, বিবিধ ৰঙীন ফাকুৱা গহপুৰৰ বজাৰসমূহত উপলব্ধ হৈছে। সকলোৰে মনত দৌল উৎসৱক লৈ ব্যাপক উৎসাহ আনন্দও দেখা পোৱা গৈছে। ফাকুৱা ক্ৰয় কৰিবলৈ এনেদৰে আহিছে লোকসকল, আমি কথা পাতিম কি ক'ব যিহেতু ফাকুৱা পালে। হয়, ফাকুৱা তাকে কিনিবলৈ আহিছোঁ বজাৰত। ফাকুৱা যিহেতুকে ৰঙৰ উৎসৱ ফাকুৱা, আৰু এই ফাকুৱা মানে শুৱানিলে এইখিনি সময়ত বসন্ত ৰোগৰ পৰা হাত সাৰিব পাৰি বুলি জনবিশ্বাস আছে, সেয়েহে আমিও আহিছোঁ বজাৰত ফাকুৱা কিনিবলৈ। এই ফাকুৱা উৎসৱৰ লগত এক জনবিশ্বাস আছে যে এই ফাকুৱা গুৰি যদি সনা হয় তেন্তে বিবিধ ৰোগৰ পৰা আচলতে হাত সাৰিব পাৰি, এই কথাও বিভিন্ন সময়ত কোৱা শুনা যায়। আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ, ফাকুৱা কেনেকুৱা ৰঙৰ ফাকুৱা ক্ৰয় কৰিব? মই লৈছোঁ হালধীয়া কালাৰৰ ফাকুৱা। হালধীয়া, হালধীয়া হয়। আৰু কি ক'ব ফাকুৱা উৎসৱ, দৌল উৎসৱৰ বিষয়ে কি ক'ব? ফাকুৱা আমাৰ মোৰ বৰ ভাল লাগে। ফাকুৱা আমি প্ৰত্যেক বছৰে সৰুকালত ফাকুৱা খেলিছিলোঁ, পৰম্পৰা ৰক্ষা কৰি আহিছোঁ। এতিয়াও আমাৰ গোটেই আমাৰ গাঁৱত এতিয়া দৌল উৎসৱ হ'ব, দৌল উৎসৱত আমি গোটেই মানে হেৰিবিলাকে গোটেই ওলাই আহোঁ, ওলাই আহি ফাকু খেলোঁ। নিশ্চয় সতীৰ্থই দেখাব ইয়াত বিধে বিধে ফাকুৱা গুৰি, বিভিন্ন ৰঙীন টুপি, ফিচকাৰী ইত্যাদি ভৰিৰ পৰা পৰিলক্ষিত হৈছে। ব্যৱসায়ীগৰাকী আছে আপোনাৰ ওচৰলৈ আহিছোঁ, বিক্ৰী কেনেকুৱা বৰ্তমান? বিক্ৰী একদম যোৱাবাৰতকৈ যথেষ্ট ভালেই হৈছে, ভালে হৈছে, মানে আগতীয়াকৈ ৰাইজে ভিৰ কৰিছে ক্ৰয় কৰিব, নহয় জানো? দামসমূহ এবাৰ কেনেকুৱা, ফিচকাৰী হওক বা কি কি আছে আইটেম? ফিচকাৰী আছে আপোনাৰ সৰুৰ পৰা ডাঙৰলৈকে আছে, 30 টকা আছে, 50 টকা আছে, 20 টকা আছে, 150-400 টকালৈকে আছে। নিশ্চয় আপুনি দেখিছোঁ সুন্দৰ টুপি এটা পিন্ধি আছে, গতিকে ফাকুৱা বুলি ক'লেই ৰঙীন হৈ পৰে পৰিৱেশটো, গতিকে কি ক'ব? ফাকুৱাটো আমি দেখা পোৱা ৰঙীনেই হয়, ৰঙীন ৰঙৰ উৎসৱেই, কিন্তু ধৰক জনসমাজৰ মাজতো প্ৰচলিত হৈ আহিছে যদিও আমি দেখা পাইছোঁ আগৰ তুলনাত বৰ্তমান মানে কি হৈছে, ৰংটোহে খানে মানুহৰ মনত, ৰংবিলাক ইমান মানে পৰিস্ফুট নহয়, আজি ৰং সানিলে কাইলৈ আকৌ মনৰ ৰংটো হেৰাই যায়, সেইটো হ'ব নালাগে। জনসাধাৰণৰ মাজলৈ এটাই অনুৰোধ কৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে, ফাকুৱাৰ যেনেকৈ ৰং সানি আমি সেইদিনা ৰং উৎসৱ পালন কৰোঁ, সেইদিনা তেনেধৰণে ধৰণে প্ৰতি বছৰৰ সম্পূৰ্ণ বছৰটোলৈকে যাতে মানুহৰ মনত ৰং আনন্দ থাকে, এনেদৰে বিৰাজ কৰিলে ভাল হয়। আৰু এনেদৰে আচলতে যথেষ্ট সংখ্যক ইয়াত ফাকুৱা ফাকুৱাই ভৰি পৰা পৰিলক্ষিত হৈছে। এতিয়া গোৱালপাৰাত হোলীৰ আনন্দ, বিভিন্ন ৰঙৰ ৰং আৰু আবিৰে ভৰি পৰিছে দোকানসমূহ। পুৱাই নানা ৰঙী আবিৰ, ফিচকাৰী আদি কিনিবলৈ বজাৰত ভিৰ কৰিলেহি গ্ৰাহকে। শ্ৰী শ্ৰী ৰাধা কৃষ্ণৰ দৌল যাত্ৰাৰ সময়ছোৱাৰ ফাকুৱা উৎসৱক লৈ উৎফুল্লিত হৈ পৰিছে গোৱালপাৰাবাসী ৰাইজ। হয়, কাইলৈ ৰঙৰ উৎসৱ ফাকুৱা, আৰু ফাকুৱাৰ আগমুহূৰ্তত দেখিবলৈ পোৱা গৈছে গোৱালপাৰা চহৰৰ নতুন বজাৰত এনেধৰণৰ
যে বিপণী বহিছে নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ ধৰণৰ বজাৰত বিভিন্ন ধৰণৰ ৰঙেৰে ভৰি পৰিছে আৰু পিচকাৰী টুপি বিভিন্ন সামগ্ৰীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে এই কিছু বিক্ৰেতা আছে কথা পাতি হৈছে তাতে কেনেকুৱা বজাৰ কেনেকুৱা আজি দোকান খুলিছোঁ কেৱল মানে হৈ আছে টুক টাক আছে নতুন এইবিলাক তো আবিৰ আছে ৰং আছে মাথাৰ টুপি আছে এনেকুৱা মুখা উখা এইবিলাক কিবা কিবি আছে প্ৰতি বছৰে দিয়ে আপোনাৰ প্ৰতি বছৰে গ্ৰাহক আহি আছে গ্ৰাহক আহে কালি আৰু আহিব আজি মানে কেৱল নতুন পাতে হৈছে দোকান আৰু কালিয়ে মানে মেনেজ আছে কি কি আছে ৱাটাৰ বেলুন আছে মালিঙ্গা মানে টুপি আছে তাৰপিছত আপোনাৰ ট্ৰেং আছে আৰু বিভিন্ন ধৰণৰ আছে স্প্ৰে আছে কালাৰ আছে কাম মানে পিছকেবিলাক আপোনাৰ মানে ধৰি লওক এশৰ পৰা আছে পঞ্চাছৰ আছে দুইশৰ আছে চাৰিশৰ আছে তিনিশৰ আছে ডেৰশৰ আছে সেনেকুৱা আহি আছে গ্ৰাহক আহি আছে আজি আৰম্ভ হৈছে আৰম্ভণিয়ে চ' এটা দুটাকৈ আহি আছে বিক্ৰী হৈ আছে বিক্ৰী হৈ আছে বাইদেউ আপোনাক কিনিলে অঁ এই অকণমান শাকো কিনিছোঁ শাকুৰ লগতে আৰু বাচ্ছাৰ কাৰণে এই ফিচকাৰী এইবোৰ গোটেইবোৰ কিনি আছোঁ আৰু আৰু সেই আৰু চুলি প্ৰটেক্ট কৰাৰ কাৰণে অকণমান এই মূৰত যে পিন্ধা টাৰ্বান টাইপৰো আছে ইয়াতে আৰু মাস্কো আছে এইবোৰ অকণমান প্ৰটেকশ্যনৰ কাৰণে আৰু বাচ্ছাৰ হয় হয় বিভিন্ন ধৰণৰ সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ পৰা দেখুৱাই আছে ফাকুৱাক ক্ৰয় কৰিবলৈ এনেধৰণৰ যি গ্ৰাহকে কুঁৱাৰে পৰা লাল নিচিকা ভিৰ হোৱা পৰিলক্ষিত নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছে পুনৰ কৈছোঁ কাইলৈ ৰঙৰ উৎসৱ ফাকুৱা ফাকুৱা উপলক্ষে আমি দেখুৱালোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক গোৱালপাৰা চহৰৰ নতুন বজাৰৰ ফাকুৱাৰ বিপৰীত খবৰ দি যাম দুপৰ সংবাদৰ সময় হ'লে বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই